হেল্ল' 2026 মেথমেটিক্সৰ পেপাৰ আজি হৈ গ'ল ঠিক আছে পেপাৰটো ছল্ভ কৰাৰ আগত দুটামান কথা তোমালোকে শুনি লোৱা পেপাৰ ইমান বেছি টাফ নাছিলে আমিও যিখিনি কমন কুৱেশ্যনছ ছল্ভ কৰিছিলোঁ তাৰ পৰা বহুত কুৱেশ্যন আহিছেও বাট থিং ইজ পেপাৰটো অলপমান লেণ্ডি আছিলে যোনটো 3 মাৰ্কছ 4 মাৰ্কছৰ কুৱেশ্যন হয় সেইটো 2 মাৰ্কছে দিছে চ' বহুতৰ টাইম মেনেজ হোৱা নাই মষ্ট প্ৰবেবলি বাট ডোণ্ট ৱৰি যেতিয়াও এনেকুৱা পেপাৰ আহে তেতিয়া অলপ চেকিংবিলাক অলপ ইজিয়ে হয় তো ষ্টেপ মাৰ্কিং তোমালোকে পাই যাবা যদি কিছুমান কুৱেশ্যনৰ আনচাৰ কমপ্লিট কৰিব পৰা নাই বাট দুটামান তিনিটামান ভালকৈ ষ্টেপছ লিখিছা তেতিয়াও অলপ মাৰ্কছ পাবা চ' পেনিক নহ'বা নেক্সট বাকীকেইটা এক্সাম ভাল কৰিবা ঠিক আছে তো এইটো ভিডিঅ'ত আমি 1 মাৰ্কৰ কুৱেশ্যনখিনি চাম মষ্টলি চবৰে কনফিউজন হয় যে 1 মাৰ্ক কুৱেশ্যনখিনি আমি কি কৰিলোঁ পেপাৰৰ পেটাৰ্ণটো আকৌ একেই আছিলে প্ৰথমতে আমাক 13 কুৱেশ্যন আছিলে 1 মাৰ্কছৰ তাৰ পৰা 10টা কৰিব লাগে দেন 4 মাৰ্কছৰ 48 6 মাৰ্কৰ 7টা কুৱেশ্যন 42 তো একো ডিফাৰেঞ্চ নাই তো ফাৰ্ষ্ট কুৱেশ্যনটো চাবা এ এটা ছেট দিয়া আছে এ বি চি বি এটা দিয়া আছে 1 2 3 ফাইণ্ড দ্য টোটেল নাম্বাৰ অফ ৰিলেশ্যন ঠিক আছে এইটো টোটেল নাম্বাৰ অফ ৰিলেশ্যনটো হয় 2 to the power number of element in A cross B মানে 2 to the power প্ৰথমটো 3টা আছে নেক্সটটো 3টা আছে 3 into 3 তো আনচাৰ হ'ব 2 to the power 9 তো ফাৰ্ষ্ট কুৱেশ্যনটো আনচাৰ হ'ব 2 to the power 9 ঠিক আছে অ'কে ছেকেণ্ড কুৱেশ্যনটো বহুতেই ইজি আছিলে আই ডট জে ক্ৰছ কে এইটো এতিয়া মনত ৰাখিবা আই ডট জে ক্ৰছ কে হ'ব আই প্লাছ জে ডট আই ক্ৰছ কে ক্ৰছ আই জে হয় আই ক্ৰছ এনেকৈ মনত ৰাখিবা আই জে কে এইটো অৰ্ডাৰত থাকে ঠিক আছে তো ইয়াত কৈছে আই ক্ৰছ কে উল্টাকৈ ল'লে আমি ইয়াৰ পৰা কি পাম মাইনাছ জে পাম প্লাছ কে ডট আই ক্ৰছ জে কে হয় তো আই ক্ৰছ আই 1 জে ক্ৰছ মাইনাছ জে মাইনাছ 1 আৰু এইটো প্লাছ 1 তো আনচাৰটো 1 আহিব ঠিক আছে ইয়াৰ আনচাৰ 1 আহিব অ'কে হোৱাট আৰ দ্য ডাইৰেকশ্যন কচাইন অফ এক্স এক্সিছ এইটো মই আগতেও কৈছোঁ এক্স এক্সিছৰ ডাইৰেকশ্যন কচাইন কিয় 1 0 0 গুড প্ৰিন্সিপাল ভেলিউ অফ চাইন ইনভাৰ্ছ তো ইয়াত আমি কি কৰিম চাইন ইনভাৰ্ছ অফ চাইন পাই মাইনাছ 3π/5 কৰিব লাগিব আমি কাৰণ এইটো 90 ডিগ্ৰীতকৈ বেছি হৈ আছে তো আনচাৰটো হ'ব 2π/5 ঠিক আছে মই কৈছিলোঁ প্ৰিন্সিপাল ভেলিউ এটা কুৱেশ্যন আহিব বুলি এইটো ডাইৰেক্টলি আহিছে এগেইন ডিটাৰমিনেণ্ট অফ এডজইণ্ট অফ এ ভেৰি ইজি এইটো কুৱেশ্যন আহিব বুলি কৈছিলোঁ মই এনেকুৱা ধৰণৰ কুৱেশ্যন আহিবই এডজইণ্ট অফ এ ইয়াৰ ডিটাৰমিনেণ্ট হ'ব n-1 আৰু অৰ্ডাৰটো 3 দিয়া আছে তো 7 power 3 - 1 তো 7 স্কুৱেৰ তো ইয়াৰ আনচাৰটো হ'ব কিমান 49 ঠিক আছে নেক্সট সুধিছে যে এক্স মাইনাছ এ তো যিকোনো এলিমেণ্ট যদি এক্স এইটো যদি ছাপ'জ এ হয় তো ইয়াৰ গ্ৰাফটো মডুলাছ অফ এক্স মাইনাছ এ গ্ৰাফটো এনেকুৱা হয় তো এইটো কণ্টিনিউৱাছ হয় বাট ডিফাৰেঞ্চিয়েবল নহয় তো অপশ্যন এটোৱে ইয়াতে কাৰেক্ট হ'ব তো এ ইজ কাৰেক্ট কণ্টিনিউৱাছ এট এ বাট নট ডিফাৰেঞ্চিয়েবল এট এক্স ইকুৱেল টু এ চলো বঢ়িয়া নেক্সট এইটো কুৱেশ্যনত দিছে যে ফাইণ্ড দ্য ভেলিউ অফ আলফা এ ইনটু এ ট্ৰান্সপ'জ ইকুৱেল টু আইডেণ্টিটি তো আমি এ প্লাছ এ ট্ৰান্সপ'জ ওলাম এ দিয়া আছে কি দিয়া আছে এ দিয়া আছে কছ আলফা মাইনাছ চাইন আলফা আৰু এফালে চাইন আলফা দিয়া আছে কছ আলফা দিয়া আছে প্লাছ আমি কৰিম এ ট্ৰান্সপ'জত কছ আলফাটো ছেমে থাকিব আৰু এইটো ৰ'টো কলম হৈ যাব কলমটো ৰ' হৈ যাব ইয়াতে চাইন আলফা আহি যাব ইয়াতে মাইনাছ চাইন আলফা আহি যাব এইটোতো কছ আলফাই থাকিব তো কি হ'ব ইয়াৰ পৰা 2 কছ আলফা এইটো 0 হৈ যাব এইটো 0 হৈ যাব 2 কছ আলফা হৈ যাব ইয়াৰ ভেলুটো কিমান দিয়া আছে আইডেণ্টিটি দিয়া আছে আইডেণ্টিটি মানে কি হয় 1 0 0 1 তো ইয়াৰ পৰা মই এটা বস্তু চালোঁ যে 2 cos alpha value 1 তো cos alpha value 1/2 তো alpha value হ'ব
60 ডিগ্ৰী তো π/3 লিখি দিলে হৈ গ'ল আনচাৰ π/3 হ'ব ঠিক আছে এইটো ইজি কুৱেশ্যন আছিলে বেছি টান নাছিলে নেক্সট এইটোতো বহুতেই ইজি কুৱেশ্যন আছিলে এইটো ইণ্টিগ্ৰেশ্যন ওলাব দিছে ইণ্টিগ্ৰেশ্যন অফ সাইন আলফা প্লাছ কছ আলফা কি হয় π/2 হয় π/2 dx তো আনচাৰটো কি হ'ব π/2 ইনটু এক্স প্লাছ চি বহুতে চিটো লিখা নাই চাগে ষ্টিল মাৰ্কছ দিব লাগে π/2 ইনটু এক্স প্লাছ চি হ'ব ঠিক আছে নেক্সট ইয়াৰ ডিফাৰেঞ্চটো সুধিছে এফ ডেছ এক্স সুধিছে সাইন স্কুৱেৰ তো ইয়াৰ প্ৰথম সাইনক ডিফাৰেঞ্চিয়েট কৰিলে কি হ'ব 2 সাইন ৰুট এক্স হ'ব আকৌ সাইনক ডিফাৰেঞ্চিয়েট কৰিলে কি হ'ব কছ ৰুট এক্স হ'ব আকৌ ৰুট এক্সৰ ডিফাৰেঞ্চিয়েট কি হ'ব 1/2 ৰুট এক্স তো আনচাৰটো এইটো হ'ব ঠিক আছে 2 সাইন ৰুট এক্স কছ ৰুট এক্স 1/2 ৰুট এক্স তো 2টো কেঞ্চেল কৰি চিম্প্লিফাই কৰিব পাৰে এনেকৈ থ'লেও কেছ নাই সিগনাম ফাংচন দিছে সিগনাম ফাংচনটো কি হয় ৰেঞ্জটো ইয়াৰ কি হয় ৰেঞ্জ হয় ইয়াৰ 1 0 -1 তো আৰটো আৰ দিছে তো এইটো অনটোতো নহয় আকৌ এক্সত 0তকৈ ডাঙৰ হ'লে এফ অফ 1ৰ ভেলু 1 হয় এফ অফ 2ৰ ভেলু 1 হয় তো এইটো 1 1ও নহয় অনটোও নহয় তো অপশ্যন কোনটো কাৰেক্ট হ'ব বিটো কাৰেক্ট হ'ব নাইডাৰ 1 1 নৰ অনটো অ'কে নেক্সট এইটো কুৱেশ্যন ইজি আহিছে 1 to √3 dx আপন এইটো তো ইয়াৰ 1/1 প্লাছ এক্স স্কুৱেৰ ইণ্টিগ্ৰেশ্যন কি হ'ব tan ইনভাৰ্ছ এক্স তো 1ৰ পৰা কি দিছে √3 দিছে তো আনচাৰটো হ'ব tan ইনভাৰ্ছ √3 মাইনাছ tan ইনভাৰ্ছ 1 tan ইনভাৰ্ছ √3 হ'ব 60 ডিগ্ৰী তো π/3 আৰু 45 ডিগ্ৰী তো ইয়াক আমি চিম্প্লিফাই কৰি 3 আৰু 4 এলচিএম 12 হয় 4π - 3π তো π/12 তো কোনটো আনচাৰ কাৰেক্ট হ'ব 4 আনচাৰটো কাৰেক্ট হ'ব গুড অ'কে নেক্সট এ বি আৰ টু ইভেণ্টছ আৰু এ ইজ এ ছাবছেট অফ বি দেন হুইচ অফ দ্য ফলোয়িং ইজ কাৰেক্ট তো ডেফিনেটলি এ যদি ছাবছেট হয় তো এটা বস্তু চোৱা probability of this equal to কি হ'ব probability of A intersection B divided by probability of কি হ'ব B হ'ব ৰাইট তো আমি ইয়াৰ পৰা কি গম পাম ইণ্টাৰছেকশ্যনটো কি দিয়া আছে ইণ্টাৰছেকশ্যন দিব নালাগে A ইজ এ ছাবছেট অফ B দিয়া আছে তো দুটাৰ ইণ্টাৰছেকশ্যনটো probability of A হ'ব probability of A divided by probability of B হৈ যাব আৰু probability সদায় less than 1 হয় less than equal to 1 তো ইয়াৰ পৰা আমি কি পাই যাম যে probability of A less than equal to probability of B হৈ যাব হ'ব probability of B তো probability of A তকৈ probability of B ডাঙৰ হ'ব আৰু probability of B কি হয় probability of B টো ছাবছেটে হয় তো আই থিংক অপশ্যন চি কাৰেক্ট হ'ব লাগে ইয়াৰ পৰা probability of A / B is greater than equal to A তকৈ ডাঙৰে হ'ব তো অপশ্যন 3টো কাৰেক্ট হ'ব ঠিক আছে নেক্সট এইটো অলপমান টাফ আছিলে বাট 10টাইটো কৰিব লাগে গোটেইখিনি নকৰিলে হয় নেক্সট কুৱেশ্যনটো চোৱা এইটো ইণ্টিগ্ৰেটিং ফেক্টৰ ওলাব দিছে এইটো ইজি কুৱেশ্যন হয় প্ৰথমতে আমি এক্সৰে ডিভাইড কৰি দিম dy/dx মাইনাছ y/x ইকুৱেল টু 2x হৈ যাব ঠিক আছে অ'কে তো ইয়াৰ পৰা ইণ্টিগ্ৰেটিং ফেক্টৰ কেনেকৈ ওলায় ইণ্টিগ্ৰেটিং ফেক্টৰ IF লিখিব পাৰোঁ ই কি পাৱাৰ ইণ্টিগ্ৰেশ্যন অফ -1/x dx হ'ব ঠিক আছে ইয়াত px যোন থাকে এইটো -1/x তো ই কি পাৱাৰ -log x হ'ব তাৰমানে ই কি পাৱাৰ log x পাৱাৰ -1 আৰু ই আৰু log কেঞ্চেল হৈ যায় তো x পাৱাৰ -1 তো আনচাৰ হ'ব 1/x তো কোনটো অপশ্যন কাৰেক্ট হ'ব অপশ্যন 3টো কাৰেক্ট হ'ব এইকেইটা কুৱেশ্যন আহিছিলে 1 মাৰ্কৰ তো আই থিংক ইমান টাফ নাছিলে গোটেইকেইটা কুৱেশ্যন তোমালোকে দেখিলে তো পেনিক নকৰিবা নেক্সট এক্সামবিলাক ভালকৈ দিয়া আৰু 1 মাৰ্ককেইটা দেখুৱাই দিলোঁ বাকীখিনি সলিউশ্যন আমি লাহে লাহে কৰি থাকিম চ' নেক্সট আমি
ভালকৈ বাকীকেইটা এক্সাম দিওঁ, তাৰপিছত নেক্সট এণ্ট্ৰেঞ্চ যিও আছে তাৰ কাৰণে প্ৰিপেয়াৰ কৰিম। চ' তোমালোকে লাগি থাকা, কৰি থাকা। নেক্সট ভিডিঅ'ত লগ পাম, ঠিক আছে? থেংক ইউ এভৰিৱান।